সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে ঔষধি গুণেৰে ভৰপূৰ দৰন শাকৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। শাকখিনি প্ৰথমতে ভালকৈ ধুই মিহি মিহিকৈ কাটি ল'ব। পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা শিঙৰা মাছকেইটা দি দিব আৰু শিঙৰা মাছকেইটা অলপ সময় ভাজি ল'ব লাগিব। ইলুটি কৰি মাছকেইটা ভাজি ল'ব। এই শাকৰ আঞ্জাখন খাবলৈ খুবেই সুস্বাদু হয় আৰু আমাৰ স্বাস্থ্যৰ কাৰণেও খুবেই উপকাৰী। মেলেৰিয়া জ্বৰ যকৃত আদিৰ বাবে এই শাক বহুত উপকাৰী। মাছকেইটা ভজা হৈছে, এতিয়া মাছকেইটা উঠাই ৰাখিব। পুনৰ সেই তেলখিনিতে পাঁচফোৰণ আৰু কেঁচা জলকীয়া দুটা দি 1 মিনিট সময় ভজাৰ পিছত কাটি লোৱা শাকখিনি দি দিব লাগিব। শাকখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। এই শাক আমি মাজে মধ্যে খাই থাকিব লাগে। সোৱাদমতে নিমখ আৰু খোৱা ছ'ডা অলপমান দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব। খাৰৰ আঞ্জাত হালধি ব্যৱহাৰ কৰিব নালাগে। যিহেতু মাছত হালধি দিয়া আছে সেইকাৰণে বেলেগে আকৌ শাকখিনিত হালধি দিয়া হোৱা নাই। এতিয়া মাছখিনি দি দিব আৰু মাছখিনি দি ভালকৈ মিহলাই জোখমতে অলপমান পানী দি দিব লাগিব। এই শাক ছালৰ বাবেও বহু উপকাৰী। এতিয়া ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব। এয়া দৰন শাকৰ সৈতে মাছৰ ৰেচিপি ৰেডি। এতিয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ, ধন্যবাদ।